মই নিউজ ১৮ অসম নৰ্থ ইষ্টৰ সম দৰ্শকক ইংৰাজী নৱবৰ্ষৰ শুভকামনা। যিসমূহ গ'ল, যি বিষাদ বেদনা যি আছিলে সকলো গ'ল, আঁতৰি গ'ল। নতুনকৈ এটা বৰ্ষ, নতুনকৈ উদযাপন হ'ব, নতুন চিন্তা, নতুন সপোনেৰে প্ৰতিজন মানুহ আগবাঢ়িব। তাৰ উদ্দেশ্য লৈ আচলতে আজি ডিব্ৰুগড়ৰ যি জগন্নাথ মন্দিৰ আছে, এই জগন্নাথ মন্দিৰ প্ৰসিদ্ধ কিয় মই সেয়াও ক'ম। এই জগন্নাথ মন্দিৰৰ ভিতৰ চৰাই আচলতে মই পৰিৱেশ দেখুৱাইছোঁ। এইদৰে আচলতে লোকে লোকাৰণ্য হৈ পৰিছে। আজি পুৱা প্ৰায় 4:30-5 বজাৰ পৰা ইয়াত আৰু এইদৰে লোকৰ সমাগম প্ৰত্যেকটো বৰ্ষৰ নৱবৰ্ষৰ পুৱাই দেখা যায়। নিজৰ মনোকামনা মনোবাঞ্ছা লৈ বিভিন্নজন আহে বৰ্ষটোৰ কুশল কামনা কৰি, পৰিয়ালটোৰ, দেশখনৰ, ৰাজ্যখনৰ সকলোৰে কুশল কামনা কৰি এইদৰে লোক আহে। শিশু কিশোৰ, মই যদি দেখাওঁ এটা অকণমানি শিশু দেউতাকে আচলতে নিজৰ কোলাত তুলি লৈ গৈছে। তেনেধৰণে বহুজন আহিছে, আইতাৰ পৰা বৃদ্ধৰ পৰা সকলো লোক আচলতে ইয়ালৈ আহিছে মনোবাঞ্ছা পূৰণৰ অৰ্থে। নৱবৰ্ষৰ প্ৰথমটো পুৱা এজন ব্যক্তি আছে, আমি কথা পাতিম। কি প্ৰাৰ্থনা কৰিছে, কি আশা কৰিছে? হয়, নমস্কাৰ। প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ আৰু নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আপোনালোকৰ জৰিয়তে। আজি আচলতে নতুন বছৰৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিন উপলক্ষে সকলোৱে কামনা কৰে যে দিনবিলাক, অনাগত দিনবিলাক ভালে যাওক, বছৰটো কুশল কামনা কৰে। আৰু তাৰ উপলক্ষে মন্দিৰলৈ অহা নিয়ম আৰু প্ৰতি বছৰ ধৰি এইবাৰো আমি আহিছোঁ, পৰিয়ালে আহিছে, সকলোৱে আহিছোঁ আৰু সকলোৱে কুশল কামনা কৰিছোঁ বছৰটো যাতে কুশলে মংগলে অকল আমাৰ পৰিয়ালটোৱে নহয় বা মোৰে নহয়, সমাজখনৰ, গতিকে ৰাজ্যখনৰ লগতে দেশখনৰ কুশল কামনা আৰু সকলোৱে সুমধুৰ হৈ যাওক, আনন্দময় হওক পৰৱৰ্তী দিনবিলাক। হয়, সুন্দৰ এটা মন, সুন্দৰ এটা চিন্তাৰে প্ৰথমটো পুৱা নৱবৰ্ষৰ এইদৰে মন্দিৰলৈ আহিছে। জগন্নাথ মন্দিৰ, মই যদি কওঁ ডিব্ৰুগড়ৰ যি জগন্নাথ মন্দিৰ আছে সেয়া ভাৰতৰ যি পুৰীৰ আৰ্হিত নিৰ্মিত জগন্নাথ মন্দিৰ আৰু সেই জগন্নাথ মন্দিৰ দ্বিতীয়টো বৃহৎ বুলি কোৱা হয়। ইয়াৰ যিটো পৰিসৰ, ইয়াৰ চেৰাউণ্ডিং আটাইতকৈ বৃহৎ বুলি কোৱা হয়। উত্তৰ পূৰ্বাঞ্চলে নহয়, ভাৰতৰ দ্বিতীয় বৃহৎ আচলতে এইটো জগন্নাথ মন্দিৰ। ইয়াৰো এটা বিশেষ খ্যাতি আছে আৰু তাৰ বাবে আচলতে বিভিন্নজনে এই, মই যদি পৰিৱেশ এতিয়া দেখুৱাওঁ, এইদৰে আচলতে থালিত চাকি বন্তি ধূপ পুষ্প ইত্যাদি লৈ লোকসকল আহিছে, বিভিন্নজন আহিছে। বিভিন্নজনে আচলতে নৱবৰ্ষৰ প্ৰথমটো পুৱাৰ ইয়াত যি আধ্যাত্মিক চিন্তা চেতনা থাকে প্ৰতিজন ব্যক্তিক, তাৰ কামনা কৰিছে, তাৰ চিন্তাৰে এইসকল লোক ইয়ালৈ অহা দেখা গৈছে। বিভিন্নজন আছে, আমি যদি পাৰোঁ কেনেবাকৈ কথা পাতিবলৈ চেষ্টা কৰিম। এটা এটা দীঘলীয়া শাৰী দেখিছোঁ, পূজাৰ যি সামগ্ৰী আছে, সামগ্ৰী লৈ এইদৰে আচলতে তেওঁলোক সাজু হৈ আছে। এজন ব্যক্তি আছে, কি মনোকামনা আছে নৱবৰ্ষত? নিজকে লৈ, ঘৰৰ পৰিয়ালটো আৰু ধৰক সুখে শান্তিয়ে থাকিব পাৰোঁ তাকে লৈ চাকি এগছ দিওঁ বুলি আহিলোঁ। হয়, মই যদি এইফালে আকৌ পৰিৱেশটো দেখুৱাওঁ, এইদৰে আচলতে লাখ লাখ লোকৰ সমাগম হয় আজিৰ দিনটোত। যদি পুৱাৰ পৰা সন্ধিয়ালৈকে আমি চাওঁ, ইয়াত লাখ লাখ লোকৰ এইদৰে সমাগম হয় আৰু লোকসকলৰ মাজত অধীৰ অপেক্ষা থাকে পূজা দিবলৈ। সেই মন্দিৰৰ মুখ্য ভাগ য'ত পূজা অৰ্চনা কৰা হয় তালৈ যাব পৰাকৈ যথেষ্ট দীঘলীয়া শাৰী পতা দেখা যায় লোকসকলে। কি ক'বা, কি ক'বা? পূজা কৰিব কাৰণে আহিছোঁ। হয়, পূজা কৰিবলৈ আহিছে। পূজাৰ থালিত বিভিন্ন সামগ্ৰী আছে পূজাৰ বাবে। এগৰাকী এইটো আছে, আমি কথা পাতিম। এইটো কি ক'বা? ভাল লাগিছে, মানুহৰ ভিৰ। আজি বছৰৰ প্ৰথম দিন, ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিনত আজি যে মন্দিৰত আহিবলৈ পায়ো ভাল লাগিছে আৰু নিজৰ মনৰ বছৰটো যেন তাৰমানে 23 বছৰটো ভালকে গ'ল। কালি ডেভেলপমেণ্ট এৰিয়া। হয়, এনেদৰে আচলতে বিভিন্ন ঠাইৰ পৰা আহে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত লোকসকলৰ সমাগম হয়। আমি যদি অকণমান মুখ্য ভাগলৈ মন্দিৰটোৰ যাবলৈ পাৰোঁ, ভিতৰ চৰা আমি পৰিৱেশ দেখুৱাম। এইদৰে আচলতে লোকসকলে পুৱাৰ পৰা শাৰী পাতিছে, ইজনৰ পাছত সিজন নিজৰ মনোকামনা লৈ, নিজৰ পূজা অৰ্চনাৰ বাবে এইসকল লোক এইদৰে আচলতে ব্যস্ত হৈ পৰিছে। মন্দিৰৰ মুখ্য ভাগ, তালৈ আচলতে কেমেৰা নিয়াৰ বিশেষ বাধা থাকে, নিয়ম নীতি আছে আৰু তাৰ মাজতে মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ ডিব্ৰুগড়ৰ এই অঞ্চলৰ। আৰু ডিব্ৰুগড় বিভিন্নজন বিভিন্ন ঠাইৰ পৰা আহিছে, বিভিন্ন লোক আহিছে আৰু শিশু কিশোৰ বৃদ্ধৰ পৰা আদি কৰি সকলো লোক আচলতে, সকলো লোকৰ সমাগম হৈছে। লোকসকলে নিজৰ মনোবাঞ্ছা লৈ আহিছে। এগৰাকী বাইদেউ আছে, আজি নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি এতিয়া বৰ্তমান জগন্নাথ মন্দিৰলৈ আহিছোঁ, সকলোৰে যাতে মংগল হয় তাৰে কামনা কৰিছো দেখো শান্তি বিয়পি পৰক সকলোৰে সুস্বাস্থ্য হোক কামনা কৰিছো পুৰা আহিছে আমি সাবৱাৰ পৰা আহিছো হয় এইবোৰ আসলে লোকসকল বিভিন্ন জন আমি দেখিবলৈ পাও বিভিন্ন লোক আসলে যে সমাগম হয় মই হাৰিবোৰৰ মাজলৈ সোমাই যাবলৈ যত্ন কৰিম আৰু প্ৰতিজন লোকৰে আসলে নিজা নিজা মনোবাচ্ছা আছে আগন্তুক বৰ্ষটোক লৈ এজন ব্যক্তি আছে মনোবাচ্ছা লৈ আছে মানে যে ঘৰৰ খুব শান্তিৰে থাকিব লৰা ছোৱালীবোৰক পথমত হৈ থাকিব আৰু গোটেই বছৰটো যেন ভালে ভালে যায় হেতু মানে কামনা কৰি আছে বৰ্ষটো ভালে ভালে যাওক বৰ্ষটো কুশলে মংগলে যাওক প্ৰতিজনৰ এই কামনা আমি আৰু পৰিৱেশ লোকসকলৰ মাজলৈ যাবলৈ চেষ্টা কৰি বিভিন্ন লোক আহিছে বিভিন্ন জন আহিছে আমি বিভিন্ন জনৰ মনৰ কথা জানিবলৈ বিচাৰিম আগলৈ যদি আমি যাওঁ যথেষ্ট সংখ্যক লোক আছে শাৰী পাতি আসলতে প্ৰতিজন আসলতে কেমেৰা আগত সন্মুখত কথা ক'ব পৰাকৈ প্ৰতিজন ব্যক্তি আসলে প্ৰস্তুত নাথাকে তাৰ মাজতে বিভিন্ন জনৰ আসলতে নিজৰ ক'বলগীয়াখিনিও থাকে তেনেদৰেই এই পৰিৱেশ আমি প্ৰত্যেকবাৰেই পাওঁ আৰু এইবাৰো ব্যতিক্ৰম নহয় আমি মন্দিৰৰ তলৰ ভাগলৈ নামি যাবলৈ চেষ্টা কৰিছো যত্ন কৰিছো আৰু এতিয়া এয়া ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰৰ প্ৰাংগণৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আজি নৱবৰ্ষৰ ইংৰাজী নৱবৰ্ষ 2024 প্ৰথমটো পোৱাৰ বতৰা দিলোঁ।